আগৰ পৰাই মই এই ৰাস উৎসৱত বিষ্ণুৰ ভাও দি আহিছোঁ। আজি মোৰ লগত লক্ষীৰ ভাওত মোৰ পত্নী আছে। মই সমূহ ৰাইজক ধন্যবাদ জনাইছোঁ। মাত্ৰ এই ৰাস ভাগি আমি ন দিনৰ প্ৰস্তুতি মাজতে, মাত্ৰ ন দিন সময়ৰ ভিতৰতে এই ৰাস আমি অনুষ্ঠিত কৰিছোঁ। সমূহ ৰাইজক মই ধন্যবাদ দিছোঁ। আশা ৰাখিছোঁ এই ৰাস উৎসৱৰ জৰিয়তে, ৰাস যিহেতু ভগৱান শ্ৰীকৃষ্ণৰ ভগৱত প্ৰেম, গোটেই সমাজখনক প্ৰেমৰ বান্ধোনেৰে আগুৱাই লৈ যাব বুলি মই আশা ৰাখিছোঁ। হয়, মোৰ পুত্ৰ ডাঙৰ হৈছে, ই 12 বছৰ সম্পূৰ্ণ কৰিলে। ই বামুণৰ ভাও লৈছে, আগতে ইয়াতেই পুতনাৰ ভাও লৈছিলে, এইবাৰ সি বামুণৰ ভাও লৈছে। মোৰ পশ্চিম চাৰিআলি ৰাস উৎসৱক মই ধন্যবাদ দিছোঁ। আগন্তুক যাতে ৰাস বাকী ভাল হওক তাৰে কামনা কৰিলোঁ।